हेलो स्टूडेंट्स वेलकम टू आवर चैनल ओ क्लास टुडे वी आर गोइंग टू स्टडी अबाउट लाइंस एंड एंगल्स पहले आज आम पढ़ा रेखा और कोण जमीतिर प्रथम अध्याय नवम श्रेणी पहले आज क्लास में पढ़ा ए एवं তাৰপিছত যি যেতিয়া ফণ্ডামেণ্টাল অঁ সেই আলোচনা কৰিবা আজিৰ ক্লাছ চেষ্টা কৰিব সব প্ৰশ্ন কু নোট কৰিব আটেণ্টিভলি ক্লাছ কু আটেণ্ড কৰ সবুগুড়া কোচ্চন তোমাৰ ইজি হৈ যাব বুজি পাৰোঁ বোলে তো আজি ফাৰ্ষ্ট পইণ্ট দেখিব ক' ক' পইণ্ট আজিৰ ক্লাছ কণ কণ পঢ়িবা সেইটোৱে আগে আলোচনা কৰিব হ'লে কি কণ ক' পঢ়িবা আজর পড়া কণ কোণ পেল এই পয়েন্ট সব আলোচনা করা এই যে পয়েন্ট লিখিদি টপিক টু বিসড এতিক পয়েন্ট আমি আলোচনা করে সারা পরে অনুশীলন ওয়ান এ কু যা বুঝিপারছ পেলে বহ ব্যা ক্লাস এইট রু বেসিক শিখিছ আ কিছি কিছু নুয়া আড করি করা যা বুঝিপারছ প্রথমে দেখবা জামিটি কাহকু কে होला कि आम जो विषय ना पढुछ न त्वमित बहि त्यो ज्वामिति कहिले कन् सुलभ सूत्र कन् होला कि ज्वमिति कन् सुलभ सूत्र कमिति र जनक संज्ञा विहीन पद संज्ञा कृत पद तापर संज्ञा कहाँ मौलिक पद कहाँ सब डिटेल डिटेल् आलोचना बिट बाय बिट आलोचना होला बा। कि भलसे चेष्टा चेष्टाक बहुत बढिया विषय एटा চল পড়া আরম্ভ করা তোমরা জ্বামিতি প্রথমে জ্বামিতি কলে কাল কে পেলে দেখ কুছি আজর ফার্স্ট টপিক হচ্ছে কোণটা না জ্বামিতি সুলভ সূত্র আরও জামিতির জনক হল কে পেলে দেখ এটি কো কোহছে পেলে জ্বামিতি হল জামিতি রংলিশমটা কে কোণ আমি কোচে জিওমেট্রি জিই ও এম এ ইর না পিল্ল জিও মেট্রিক সেটা দুইটা গ্রিক শব্দ আসিছে গোটা শব্দ কখন পেল না জিও আর গোটা মেট্রন মনে করিও গোটা মেট্রন জিওর মানে হল জিওর মানে পৃথিবী আর মেট্রন মাপ মাপ হল কি তুমি ওড়িয়া যুক্ত মিতি হলকি মিটির ওড়িয়া কণ না মাপ যার অর্থ হল কৃথিবী হলে পৃথিবী মাপ বুঝিপার পেল পৃথিবী মাপ হলকে কি সম্পূর্ণ অর্থ হচ্ছে যামিতির বা জোমিট্র হল পৃথিবী মাপ বলে কুহযাই এ পয়টা বুঝিপার নেক্সট হচ্ছে সুলভ সূত্র পেলি যেমন সুলভ সূত্র কে কম মনে আমি যেমন জানিচ্ছি দৈনন্দিন জীবন আমার যে শাস্ত্র আছে হলকে ପୁରାଣ ଅଛି ବୁଝିପାରୁଛନ ଯେମିତି ଆମର ଲକ୍ଷ୍ମୀପୁରାଣ ହେଉ କିମ୍ବା କହିବାକୁ ରାମାୟଣ ମହାଭାରତ ହେଲା କି ଜିନିଷ ବହି ଅଛି ଶାସ୍ତ୍ର ଅଛି ଗ୍ରନ୍ଥ ଅଛି ସେମିତି ଜାମିତିକ ଗୋଟେ ଶାସ୍ତ୍ର ତା ନାଁ ହେଉଛି କ'ଣ ବୋଇଲେ ନା ସୁଲଭ ସୂତ୍ର ହେଲା କି ବିଲେ ମନେ ରଖିବ ହେଲା କି ଭାରତରେ ରଚନା କରାଯାଇଥିବା ହେଲା କି ଭାରତରେ ରଚନା କରାଯାଇଥିବା ସୁଲଭ ସୂତ୍ର ହେଉଛି ଜ୍ୱାମିତିକ ଶାସ୍ତ୍ର ଏଇଟା କେବେ ରଚନା କରାଯାଇଥିଲା ପିଲା ଖ୍ରୀଷ୍ଟ ପୂର୍ବ ଆଠଶହରୁ ପାଞ୍ଚଶହ ମଧ୍ୟରେ ମନେ ରଖିବ ଖ୍ରୀଷ୍ଟ ପୂର୍ବ ଆଠଶହରୁ ପାଞ୍ଚଶହ ମଧ୍ୟରେ ସୁଲଭ ସୂତ୍ର ରଚନା କରାଯାଇଥିଲା ବୁଝିପାରୁଛ ପିଲା ଏତିକି ରଚନା କରାଯାଇଥିଲା ହେଲା କି ନେକ୍ସଟ୍ ଆସେ ଥାର୍ଡ଼ ପଏଣ୍ଟ ପିଲା ଥାର୍ଡ଼ ପଏଣ୍ଟ କଥା କହିଲେ ମନେ ରଖ ହେଲା କି ଜ୍ୱାମିତ୍ର ଜନକ ଜ୍ୱାମିତ୍ର ଜନକ ରୂପେ କୁହାଯାଇଥାଏ କାହାକୁ ନା ୟୁକ୍ଲିଡ଼ होला कि युक्ड कु ज्वमितको जनक रूपमा कुरा युक्लिड मनको म जे गणितज्ञ इयुएलआई डि युक्लिडको ज्वान र जनकै थाए होला कि त जामितिहाइ कन् युक्लिडियो ज्वानिति बोली कुवाइ बुझिपर्छ से जो जामिति प्रचलित गरिमिति कुरा युक्लिडिय जिति यणितज्ञ नुह अनेक गणितज्ञ अनि जमिति पढिवा आगको सबु কোন থালেছ পিথাকোৰাছ আক্ৰেটিছ প্লাট' আৰিষ্টটল এই সেইটো কাহ নাই গ্ৰীক্ৰ হ'লে কি মনক গ্ৰীক্ৰ সব লোকে বুজি পাৰ্চনে নাই আচ্ছা তাৰপৰা আচাৰ পিলে কোন দেখা নেক্সট পইণ্ট আমাৰ কোন অঁ ন পদ মনেক যোৱা মিতিৰে অঁ পদ বা পদ এখন সংজ্ঞা কথা আমি আলোচনা কৰিব হ'লে কি পিলে মনেক পদ যদি আমি জানেছো পেলাই সবু ভাষাৰে ইংলিছ হ'ল হিস্ট্রি হো জিওগ্রাফি হো আমার কতটা টপিক বা সবজেক্ট অনুসারে পদ রয়েছে যেমন আমকে ইংলিশ কথা কে দিস ইজ এ বানি এটা কোটা নাউন কোটা প্রো নাউন আর্টিক্লিমস নাই তো মধ্যে যে জামিথরে পদকথা কলে পদ জামিতি রদ কথা কে কোন না মনক সে কুচি হল পদ দুই প্রকার জামিতর আছে মনক

দেন এটা হ'ল কোন নৰি হাঁ ৰেখা বা সৰলৰেখা আমত পেলাই দেখ ই গোটাই ৰেখা গোটাই বা সৰলৰেখা গোটাই সমতল ই তিনিটাতল গোটেই আৰু কয় ৰেখা এটা বিন্দু ইনীটা হ'ল সংজ্ঞা বিহীন পদ কা পাই সংজ্ঞাবিহীন পদ কয়া এমানকৰ নিৰ্দিষ্ট ভাৱেৰে কোনো সংজ্ঞা নাই হ'লে কি ত'লে আমি সংজ্ঞা কা পিলে দেখ সংজ্ঞা কাউ কিবা সংজ্ঞা কয় লৈ অৰ্থ ৰূপক বাক্য কু সংজ্ঞা কোৱা যায় বেলেগ মনে ৰখ যা কওঁ তুমি সবুগড় বহিৰে অঁ কিছু মনকু কও নে মনে ৰখ অৰ্থ ৰূপক বাক্য কু সংা কোৱা যায় হ'লে কি তাৰ বুজিলে এটা ক' ন বিন্দু ৰেখা বা সৰলৰেখা সমতা ক' না সংজ্ঞা বিনুপদ ই যা সবিত পদ ৰা সংজ্ঞাকৃত যেতিয়া কয় গোটেই মোক ক'লি কোণ গোটা এগজাম্পল কেমন অনেক আগে সারা পরে যা সব পদ রা সবুক সংজ্ঞাকৃত সেতুমিত গোটা আমি এক্সাম্পল লিখিলি কোণ লিখিলি হলে কিংবা বাহু লেখবি কিংবা ক্ষেত্রফল লিখবি সেগুলো সংজ্ঞাকৃত পদ অটে বুঝিপার জন্য হ্যাঁ আউ গোটাই কথা হচ্ছে সংজ্ঞাবিহীন পদ মানে এই যে বিদু রেখা এবং সমতল কুয়া যাই কণ না মৌলিক পদ কুয়া যাই মনে হচ্ছে মৌলিক পদ কুয়া যায় था बुझीपना मौलिक पद वदाई कहीं ना यही पद गुडी को नहीं आम संज्ञाकृत यही संज्ञा विहीन पद गुडी को नहीं संज्ञाकृत पद बुझी था पद गुड कह कौन ना कहीपर मौलिक पद बाद कह बुझिच पे यहाँ सब नेक्स्ट पे मोर स्वीकार्य পরীক্ষা নিরীক্ষা মাধ্যমে উপলব্ধ অনুভূতি আধার করে কতক ধর্ম কু না স্বীকার্য কুয়া যাই বা কো স্বীকার করে নিয়ে যায় যাহা কো স্বীকার করে নিয়ে যায় যাহার কিছু নির্দিষ্ট ভাবে প্রমাণ নথা সেগুলি কুয়া যায় কোন না স্বীকার্য বলে কুয়া যায় বুঝিপার জন্য স্বীকার্য কাহ কুয়া যাচ্ছে নেক্সট আছে কোন পলে দেখা স্বীকার্য 1 আমি দেখি স্বীকার্য ওয়ান পেলে ନା ରେଖା ହେଉଛି ପିଲା ଦେଖ ରେଖା ହେଉଛି ବିନ୍ଦୁମାନଙ୍କର ସମାହାର ବା ସେଟ୍ ହେଲା କି ଯେକୌଣସି ରେଖା ରେଖା କହିଲେ ଆମେ କାହାକୁ ବୁଝୁଛେ ପିଲା ତୁମେ କମେଣ୍ଟ କରିପାରିବ ରେଖା କହିଲେ ଆମେ ସରଳରେଖାକୁ ବୁଝୁ ସେ କ'ଣ କହୁଛି ନା ରେଖା ହେଉଛି ବିନ୍ଦୁମାନଙ୍କର ସମାହାର ବା ସେଟ୍ ହେଲା କି ରେଖା ହେଉଛି ବିନ୍ଦୁମାନଙ୍କର ସମାହାର ବା ସେଟ୍ ହେଲା କି ଦେଖିବା ମନେ ରଖିଯାଉ ହେଲା କି ବିନ୍ଦୁମାନଙ୍କର ସମାହାର ବା ସେଟା ମନେ ରଖେ ସ୍ଵୀକାର୍ୟ ୱାନ୍ হেল্লি বুজি পাৰ্চ না নাই হেল্ল' দেখ মন কেতিয়া ক'ম কয় মন কৰোঁ ৰেখা ৰেখা কলে গোটেই চৰকাৰ তাৰ না মন কৰোঁ এতিয়া চলকা এতিয়া চৰকা তিনিজন ভালচে মাৰিবা তাৰ না এলে দেদেলে হেল কি বুজি পাৰ্চ না নাই এলে এলে নাম ৰেখাৰ পি গোটেই বিন্দু গোটেই বিন্দু অঁ ন পি দেদেলে হেলে আমি চেড ভাষাৰে কেতিয়া লিখিবা ন পি বিলংছ টু এলে পি বিলংছ টু এলে বুঝিপাছ না পি বিলংস টু হলে কিনা আমি বুঝুচে যদি কোচে আধার অসংখ্য বিন্ু অসংখ্য বিন্ু অ তাহলে পি বিন্দু তা ভিতরে অুঝিপাথ কিংবা পি এলেখার বিদু কোপার কিবা আমি কম কার এলএরেখা পি বিন্দু ধারণ করে নহ'লে এল এ শৰেখা পি বিন্দু অংকিত কৰি পাৰিবা নহ'লে এলে পি বিন্দুকে আমি বা মধ্য দি যায় একখা কৰি পাৰিবা বা পি এল এ শৰেখাৰ উপস্থিত বিন্দু এমি আমি কৈ পাৰিবা নাই নাই এই যি অৰ্থ হ'ব মানে ইৰ অৰ্থ যা টোটাল পি বিলংছ টু এল এ লেখিলে বি অৰ্থ সেয়া গলে বুজি পাৰ অৰ্থাৎ পি এল এ ৰেখাৰ এক বিন্দু অটে বুজি পাৰ যা কয়ে আমাৰ ইয়াক মানি নেও স্বীকাৰ কয় গোটাই হ'লে নেক্সট হ'ব ক'ৰ পিলে দেখ দুইটি ପୃଥକ ବିନ୍ଦୁ ଦେଇ ମନେକର ଦୁଇଟି ପୃଥକ ବିନ୍ଦୁ ଦେଇ ଗୋଟିଏ ଏବଂ କେବଳ ଗୋଟିଏ ଶରଳେଖା ଅବସ୍ଥିତ ଦୁଇଟା ପୃଥକ ବିନ୍ଦୁ ଦେଇ ଭଲସେ ପିଲା ଦେଖ ଦୁଇଟା ପୃଥକ ବିନ୍ଦୁ ଦେଇ ଗୋଟିଏ ଏବଂ କେବଳ ଗୋଟିଏ ଶ୍ରେଖା କ'ଣ ଅବସ୍ଥିତ ଅର୍ଥାତ୍ ତାର ଅର୍ଥ ହେଉଛି କ'ଣ ପିଲା ନା ଦୁଇଟି ପୃଥକ ବିନ୍ଦୁ ନିଶ୍ଚିନ୍ତ ଭାବରେ ଏକ ସରଳରେଖା ଉପରେ ଅବସ୍ଥିତ ହେବ ବୁଝିପାରୁଛ ଏକ ସରଳରେଖା ଉପରେ ଅବସ୍ଥିତ

তেলে পি কু আমি কেমি লখি পাৰিবা ন পি কু কেতি সলক্ষা চিহ্ন দিয়ে লিখি পাৰিবা হ'লে আমি ত কৰি পাৰিবা যে পি কু আমি পঢ়িবা ক'ত পি কুৰেখা বা সৰক্ষাভাৱে পঢ়া যায় বুজি পাৰ তে পি কু চিত্ৰ নিম্ন মতে দিয়া যায় হ'লে তাৰ উপৰি দিয়া পি কুৰে আন্দু নালাগে ক' ন আগলা

ନେକ୍ସଟ ଆସିବା କ'ଣ ଏତେଟା ହେଲା ଏକରେଖି ବିନ୍ଦୁ ଏବଂ ନୈକରେଖୀ ବିନ୍ଦୁ ସେ କହୁଛି ମନ କହ ହେଲା କି ଏକରେଖୀ ବିନ୍ଦୁ କହିଲେ କ'ଣ କହୁଛି ନା ତିନି ବା ତାଠାରୁ ଅଧିକ ବିନ୍ଦୁ ମୁଁ ତିନିଟା ବିନ୍ଦୁ ତିନି ହେଲି ଏଇଟା ବିନ୍ଦୁ ଏଇଟା ବିନ୍ଦୁ ଏଇଟା ବିନ୍ଦୁ ମୁଁ ଚାରିଟା ନେଇଗଲି ଏ ଚାରିଟା ବିନ୍ଦୁ କ'ଣ ହେଉଛି ନା ଏକ ରେଖାର ଅବସ୍ଥାନ ଅର୍ଥାତ୍ ଯଦି ତାକୁ ମୁଁ ଯୋଗ କରିବି ଗୋଟେ ଏକ ସରଳରେଖା ହେବ ଯଦି ଯୋଗ କରିବା ଯଦି ଏକ ସରଳରେଖା ହେଲା ତାକୁ ଆମେ କ'ଣ କହିବା

বা অন সরলরেখিক বিন্দু বা নন কোলিনিয়র পয়েন্ট কুয়া যায় বুঝিপারছ পিলে এগুলো কুয়া থাকে নেক্সট আছে সরলরেখার ছেদ এখন সররেখার ছেদ কড়া শরলেখার ছেদ সরলক্ষ ছেদ কে কোণ যে পিলে আমি পড়ুজে জস্ট আস যাচ্ছি মানে কি এ গোটে সেট এবং বি গোটে সেট এমান যদি ফায় ইন্টারসেকশন যদি ফায় ভাল এবং এ ইনসেকশন বাহির কলে সেটা কম না। মানে ফায়ে বাৰিলে মানে নটিকাই গ'ল অৰ্থাৎ এইয়া ফায় বাৰিলে মানে ক'ৰ হৈ গ'ল বোলে নে এই কোনো সাধাৰণ উপাদান নাই আৰু নটিকাই মানে ক'মানৰ কিছু সাধাৰণ উপাদান অঁ না নাই বুজি পাৰোঁ নাই কিন্তু কৈছে এল এ ৱান

বুজি পাৰ্চৰ সাধাৰণ বিন্দু নথি তো অ কোৱা হ'ল যদি এমি সূক্ষা এইটোৱে শৰখা এতিয়া শৰখা হৈ থাকে এল এ ৱান এতিয়া ক'ত ন এল এ টু শৰখা দি থন্তে এমান যদি ইণ্টাৰচেকচন বাহিৰ কৰিব পেলাই ক' বাৰিব নাই ইয়ে ফাইভ বা কাই গোটেই বিন্দু সাধাৰণ পাই যায় যে এই নট ই ফাইভ বাৰিব নেকি যদি এই বিন্দু নাই এসন্তে আনচাৰ বিচ পাই থে বুজি পাৰ্চ না নাই এটা ক' না সৰলৰেখাৰ চেদ কথা পঢ়িলে ନେକ୍ସଟ୍ ସେ ଉପବାଦ ଏକେ ପିଲା ପଢ଼ିବା ଦେଖ ଉପବାଦ ଏକ କ'ଣ କହୁଛି ଭଲସେ ଦେଖ ସାମାନ୍ୟ କଥା ମୁଁ ଯଦି ହେଇଛି କ'ଣ କହିଛି ନା କ'ଣ କହିଛି ପିଲେ ନା ଦୁଇଟି ପୃଥକ ସରଳରେଖାର ଏକାଧିକ ଛେଦ ବିନ୍ଦୁ ରହିବା ଅସମ୍ଭବ ଦୁଇଟା ପୃଥକ ଶ୍ରୀଳେଖା ଭଲସେ ଦେଖ ଦୁଇଟା ପୃଥକ ମାନେ ଇଏ ଗୋଟେ ଶଳଖ୍ୟା ହେଉ କିମ୍ବା ଇଏ ଗୋଟେ ଶ୍ରୀଳା ହେଉ ହେଲା କି କିମ୍ବା ଇ ଗୋଟେ ଶଳଖା ଏ ଗୋଟେ ଶୁଳଖା ଏମାନଙ୍କର ଛେଦ ବିନ୍ଦୁ ନାହିଁ ଛେଦ ବିନ୍ଦୁ ହେଇପାରିବନି ନହେଲେ ଯଦି ହେବ କି ଏଇଟା ମାନେ ଗୋଟେ ଛେଦ ବିନ୍ଦୁ ହେବ কিন্তু দিয়েছি কোণ একাধিক আমি প্রমাণ করিবারে যে এক অধিক ছেদ বিন্দু রাখা কোণ মানে অসম্ভব বলে প্রমাণ করিবা অর্থাৎ সে পরস্পরকম আদৌ ছেদ নাই না কিংবা গোটে মাত্রা কে আদৌ ছেদ নাই না ছেদ করতে গোটে বিদুের ছেদ করতে আমি দর্শাইবা বুঝিপারছ না কেমি দর্শাই কোন কো পিল কম কি তার গোটা চিত্র অঙ্কন করার পড় চিত্র মধ্যে অঙ্কন করে দে

କ'ଣ ନା ଏ ପ୍ରମାଣ ଦେଇଛି କ'ଣ ନା ଏଲ୍ଏ ୱାନ୍ ଏଲ୍ଏ ଟୁ ର ଗୋଟିଏରୁ ଅଧିକ ଛେଦ ବିନ୍ଦୁ ନାହିଁ ମନେ ଅଛି ଗୋଟିଏରୁ ଅଧିକ ଛେଦ ବିନ୍ଦୁ ନାହିଁ ବୋଲି ଆମକୁ ପ୍ରମାଣ କରିବାର ଅଛି ମନେ କରାଯାଉ ଏଇ ଯେଉଁ ଉକ୍ତିଟା କୁହାଯାଇଛି କ'ଣ ମନେ କରାଯାଉ ପ୍ରମାଣ ଉକ୍ତିରେ ସତ୍ୟ ନୁହେଁ ଅର୍ଥାତ୍ ଏଇ ଯେଉଁ କୁହା ହେଲା ଏଇ କ'ଣ ଗୋଟିଏରୁ ଅଧିକ ଛେଦ ବିନ୍ଦୁ ନାହିଁ ଏଇଟା ଭୁଲ ବୋଲି କୁହା ହେଲା ଅର୍ଥାତ୍ ଅତି କମ୍ରେ ଯଦି ଭୁଲ ମାନେ ଛେଦ ବିନ୍ଦୁ ନାହିଁ ମାନେ କ'ଣ କରିବା ଅତି କମ୍ରେ ମୁଁ କହିବି କ'ଣ ନା ସରଳରେଖା ଦୁଇଟା ଦୁଇଟି ବିନ୍ଦୁ ଛେଦ କରୁ হেল্লি দুইটা বিন্দু উচ্ছেদ কৰো সেই দুইটা বিন্দু না ক' নাই পি আু হ'লে কি যদি দুইটা বিন্দু পি আউ দে বিন্দু পি আউ দে ক' কেৱল পি আমি দুইটা বিন্দু দে এইখা অংকন কৰা পাৰিব তুমি যদি এটা পি এটা কু ইয়ে দুইটা শৰখা দুইটা বিন্দু দি গোটেই শৰখা অংকন কৰা

এটা পি ওটা বিন্দু আমি পড়লে যে এই যে কথাটা কেলা কি এই যে কথাটা কোচি এই যে কথাটা পি ওটা বিন্ কিউটা বিন্দু সে কোচি কো বিটা এই দুইটা বিন্ু হল কি মানে এল যদি এটা এলএ 1 শ্রেক্ষা হুয়ে এবং এল এ 2 টু আউট এম তে হুয়ে এটা তো এলএ টু নেই এটা এলে ওয়ান নেই দেখ এটা যে তো এই দুইটা বিন্দু কোন এই যে কোচি না আমি পড়ুছি এল এ 1 এল এ টু দিইটা কোন মনে করা গোটি বিন্দু নিয়ে সে পরস্পরুক দুইটা বিন্দু ছেদ করছেন তো পি আর উপরে আরও আই ইউ সেই পি কুটাকৈ ক'ত থাকে এপট বি থাকিব তাত চৰকাৰ এমি হৈ থাকিব কি এমিতে কেতিয়াবা হে নথ এটা পি যদি কিয় যদি হু এই শৰখা এমি থৈ পাৰিব না নাই না বুজি পাৰ্চনে অৰ্থাৎ ইয়ে দুইটাই বিদু যদি ক' কৰিব এল এ ৱান এল এ টু উপ অৱস্থান কৰিব ত'লে এল এ ৱান যি শৰখা হৈ থাকে এইটো পি কু আছিল এল এ টু বি তাৰ উপৰি সেই চলখা হৈ থাকিব সেই পি কু আচিব

যদি গোটেই উক্তিটো মিছ বুলি মানি নেলে আমি অস্ভৱ পৰিস্থিতিৰ সন্মুখীন হৈ থওঁ তে মানিব পাৰিব যে সেই উক্তিৰে ক'লে সত্য অটে হ'লে কি যুক্তিমূলক যামিত্তিক প্ৰমাণেৰে অস্ভৱ সূত্ৰ বহু ব্যৱহাৰ দেখিব মনক তেতিয়া সমত সমতল তুমি কৈ পাৰি ইটাৰ পৃষ্ঠ পোখৰী জলৰ পৃষ্ঠ সমতল শ্ৰেণীগুৰে কলাপিতিয়া তুমি কৈপাৰিবা দেচি তাৰপৰা হ'ল কোন স্বীকাৰ তিনি সমতল বিন্দু মানক সমতল বিন্দুমানকৰ মানে তিনিটা দে তিনিটা বিন্দু মানে গোটেই সমতল উপতল মোবাইল স্ক্ৰিন তিনিটা বিন্দু অ গোটেই বি গোটেই আৰু গোটেই ক'ৰ নি গোটেই সেই সমতল না পি দা হ'লে এতিয়া স্বীকাৰ অনুসাৰে এ বি চি বিন্দুগুড়িক পি এ বি চি বিন্দু গুড় ক'ম কৰিব পি সমতল অৱস্থান কৰিব বুঝিপার তাহলে আমি কেপার হল কি পি সমতলা অর্থাৎ পি সমতল এবু ধারণ করুলে আমি কেপার এ বিন্দুটা পি ভিতরে বি বিন্দুই পি ভিতরে এবং সি বিন্ুই পি ভিতরে অবস্থান করছি বুঝিপারছ না তাপরে কে কাজ চারি কোণ না গোটে সমতলের নামকরণ বা গোটে সমতল অত্যন্ত তিনি গোটি নৈকরেখী বিন্ু থাকে তিনটা নৈকরেখি এই গোটা বিন্দু এইটা বিন্ু এটা নৈক রেখে বা এক রেখা নথে যেকোনোটি নৈকরেখী বিন্দুদের একমাত্র সমতল অঙ্কন সম্ভব মনক ମୋର ସ୍ୱୀକାର ତିନିଟା ଚାରିଟା କହୁଛି କଣ ଯେକୌଣସି ତିନି ଗୋଟିଏ ନଈକରେଖି ବି ଦେଇ ଏକ ସମତଳ ଅଙ୍କନ ସମ୍ଭବ ବୋଲି କୁହାଯାଇଛି ହେଲା କି ତାପରେ କଣ କହୁଛି ନା ଏକ ସମତଳରେ ପିଲାମାନଙ୍କ ଏକ ସମତଳରେ କଣ ହଉଛି ହେଲା କି ଏକ ସମତଳରେ ଅସଂଖ୍ୟ ବିନ୍ଦୁର ଅବସ୍ଥିତି ପରବର୍ତ୍ତୀ ସ୍ୱୀକାର ଆମେ ପ୍ରମାଣ କରିବା ମାତ୍ର ତିନି ଗୋଟିଏ ନେଇକି ଆମେ ସେ କଣ କରିବା ନା ସମତଳ ନାମକରଣ କରିପାରିବା ପିଲା ସମତଳ ନାମ କରିବା ପାଇଁ ଆମେ ପଢ଼ିଲେ ନା ଯେକୌଣସି ତିନିଟା ବିନ୍ଦୁ ନେବା ତିନିଟା ଅଣଶଳରକ୍ଷିକ ବା ନୈକରକ୍ଷ ବିନ୍ଦୁ ନେବା ସେ ତିନିଟା ବିନ୍ଦୁ ନାଁ ଯଦି ଏ ବି ସି ହୁଏ ତାହେଲେ ନାମକରଣ ସମତଳର କ'ଣ ହେବ ନା ଏ ବି ସି କହିପାରିବ ହେଲେ ବି ଏ ସି କହିପାରିବେ ସିଏ ବି ସମତଳରେ ନାମକରଣ କରିପାରିବା ହେଲା କି ତା'ପରେ ସେ କହିଛି ଏକ ସମତଳ ଅସ୍ତ ଦୁଇଟି ପୃଥକ ବିନ୍ଦୁକୁ ଧାରଣ କରୁଥିବା ସରଳରେଖା ଦୁଇଟା ପୃଥକ ବିନ୍ଦୁକୁ ଧାରଣ କରୁଥିବା ସରଳରେଖା ଉକ୍ତ ସମତଳରେ ମନେ ରଖେ ଏଇଟା ସମତଳ କହୁଛେ ଏ ଦୁଇଟା ବିନ୍ଦୁ ହେଉଛି ଦୁଇଟା ବିନ୍ଦୁକୁ ଧାର କରନ୍ତୁ ରେଖାରେ ସେ ଉକ୍ତ ସମତଳରେ ଅବସ୍ଥାନ କରନ୍ତି ମନେ ରଖି ଏଇଟା ଯେଉଁ କହିଲେ ଅର୍ଥାତ୍ ଯଦି ଏଇଟା ଏ ବିନ୍ଦୁ ଏଇଟା ପି ବିନ୍ଦୁ ହୁଏ ବି ବିନ୍ଦୁ ହୁଏ ଏ ବି ବିନ୍ଦୁରେ କ'ଣ ଯେଉଁ ସରଳରେଖା ସୃଷ୍ଟି ହୁଏ ସେ ସବସେଟ୍ ହେବ କାହାର ନା ପିର ସବସେଟ୍ ହେବ ବୋଲି କୁହାଯାଇଛି ଏଠି ହେଲା କି ଦେଇଛି କ'ଣ ତାପରେ ଆସିଲା ଦୁଇ ବିନ୍ଦୁ ମଧ୍ୟ ଦୂରତା ସରଳରେଖା ଏବଂ ବାସ୍ତବ ସଂଖ୍ୟା ମଧ୍ୟ ସମ୍ପର୍କ ଯେଉଁଟାକି ଆମେ କହୁଛେ ରୁଲର ସ୍ୱୀକାର୍ଯ୍ୟ ପଢ଼ିବା মনক আমাৰ যি সংখ্যা ৰেখাৰে আমি ক' ক'লে যি মানক আমি ক' কৰোঁ সংখ্যা ৰেখা ক'ত কি স্থানক এইটো পঢ়িবি এটা মন কৰা জিৰ' এটা ওৱান এইটু এটা মাইনছ ৱান এটা হ'ল মাইনছ টু পিছ ইক ই দিয়া গ'ল এই গোটেই স্থান যদি আনা এ বি চি ডি হ'লে কি ইন্দুৰে স্থান কেতিয়া জিৰ' কৰি পাৰিব বুজি পাৰ নহ'লে বিন্দু স্থানা মাইনছ ৱান কৰি পাৰিব এইক কথা কয় নাই তাৰপিছত কৈছে শৰখা উপস্থিত ভিন্ন ভিন্ন বিন্দুপাই মোক এই যে চল্খা নেকি এটা জিৰ' এই ওৱান এই টু এইটাৰ থ্ৰী এইটোৱে মাইনছ ৱান মাইনছ টু এ বি ইফা নন্দু এ বিন্দু মাইনছ টু হ'লে বি বিন্দুপাই মাইনছ ৱান চি পাই জিৰো ভিন্ন ভিন্ন বিন্দুপাই ভিন্ন ভিন্ন বাস্তৱ সংখ্যা দ্বাৰা নিৰূপণ কৰাই দূৰতা কথা কয় কয়ি বি ঠাৰ ইৰ দূৰতা কেতে ফিডিলে ভাৰি যায় মানে কণ কৰি দিয়া ফিডিলে মানে যোনটাই লিখি পাৰিব মনে কৰা যা মাইনছ ৱান মাইনছ টু ৰ কাডিনালিট দিব কেতিয়া মাইনছ থ্ৰী ৰনা যি থ্ৰী পাই গ'ল কি লিখি পাৰিব টু মাইনছ মাইনছ ৱান কাডনাল্টাই থ্ৰী পাই যাব হ'লে কি যদি দুইটা বিন্দানক এবি তাৰ এবি কেতে এ মাইনছ বি ৰ কাডিনাল্টি হ'ব কি মাইনছ এৰ কাডিনাল্টাৰি পাৰিব

ৰেখাখণ্ড কয় ক'বলৈ দুইটি পৃথক বিন্দু এটা বিন্দু এ আও বি এটা এ এইটাল বি মধ্যৱৰ্তী দূৰতা বা মধ্য বিন্দুমান আমি ক'ম কওঁ নহয় তাক কৈছোঁ এ বি ৰেখাখণ্ড বা বি এ ৰেখাখণ্ড বুলি কওঁ কি তাক চেট মাধ্যম লেখা যায় পাৰে এমি কা এ বি কোটিৰ বন্ধন ধৰি লওক ইউনিয়ন এ বি কোটি বন্ধন নে পি গোটেই মজিতে বিন্দু থাকে এতিয়া পি ওটা মাজেৰে বিন্দু অঁ এই পিউট মাজেৰে বিন্দু তাকে লিখিলে ক' পি এ পি বি ৰ এমি ভাৱে লেখা যায় হ'লে কি বুজি পাৰিলে এ বিটাই এ বি দেখ এ বি ৰেখা খণ্ডা সবছেট দি এ বি ৰখাৰ অৰ্থাৎ এটা এ বি ৰেখা খণ্ড গোটেই সৰলৰেখাৰ অংশ অটে আমি কৈপাৰ ৰেখা খণ্ড একাৰ অংশ বুলি কৈ পাৰিবা হ'লে কি এইখাখণ্ড দুইটা প্ৰান্ত বিন্দু এইটোৱে প্ৰান্ত বিন্দু এই প্ৰান্ত বিন্দু নাই আৰম্ভবিন্দুক শেষ বিন্দু থাকে হ'লে কি ৰেখাখণ্ডৰ দুইটি প্ৰান্ত বিন্দু থাকে ৰেখাকণ দৈৰ্ঘ কয় কণ ৰেখা গণ দৈৰ্ঘ কয়ে ক' মাফিবা কেমি মনক এই যি দিয়া যায় বাখা পূৰ্বে না এই ৰেখা গণ দৈৰ্ঘ কথা কয় এই ফৰ্মু পকাইলে এই ৰেখাখনৰ দৈৰ্ঘ কথা কয় এতিয়া ফৰ্মুল হ'ল

বিপৰীত ৰশ্মি মোক ই গোটেই ৰশ্মি দেখ ও এ গোটেই ৰশ্মি ও বি গোটেই দুইটাই বিপৰীত ৰশ্মি কোৱা যায় কা মন কৰোঁ যেতিয়া ও এ যোগ কৰলৰেখা হ'ব যদি সৰলৰেখা হ'ল তাক আমি কৈলে ক' বিপৰীত ৰশ্মি কয় বুজি পাৰ বিপৰীত ৰশ্মি বুলি কয় আগতে কৈছে ক'ত পিলে দেখ এটাই বি এ ৰশ্মি ବି ଏ ରଶ୍ମି ଏବଂ ବି ସି ରଶ୍ମି ଦୁଇଟାଙ୍କ ମିଶିଲେ କ'ଣ ହେଇଗଲା ପିଲା ହେଲା କି ଏକ ସ୍ଥଳଖା ହେଉଛି ଅର୍ଥାତ ଏକ ରେଖାରେ ଅବସ୍ଥାନ କରୁଛନ୍ତି ତାକୁ ଆମେ ଏକ ରେଖି ରଶ୍ମି କହିବା ନୈକରେଖି ହେଲେ ଦେଖ ଏଇଟା ଅଲଗା ଏ ଗୋଟେ ଅଲଗା ଏକ ରେଖାରେ ନାହାନ୍ତି ତାକୁ ଆମେ କହୁଛେ କ'ଣ ନା ନୈକରେଖି ରଶ୍ମି କହିବା କିନ୍ତୁ ଆକୁ କହିଲେ ଇଏ ଗୋଟେ ରେକରେଖି ହେବ ହେଲା କି ଦୁଇଟାଙ୍କ ଉପରେ ଉପରେ ଅଛି ତ ସ୍ଥାନାଙ୍କ ମାଧ୍ୟମରେ ରଶ୍ମି ଏବଂ ରେଖାକରଣ ବିକଳ୍ପ ସଂଜ୍ଞା ହେଲା କି ଦେଖ ଯଦି ଏ ସ୍ଥାନାଙ୍କ ଦ୍ୱାରା ଦେଖ ଯେଉଁ କୁହାଯାଉଛି ଏ ବି ରଶ୍ମି କଥା କହିଲେ ଦେଖ ଏ ବି ରଶ୍ମି ଋତିକୁ ଦେଇଛି ନା पिटा पिविन्ध भ्याट एक्स थारु ग्रेटर है थियो पिँदा स्थान एक्सटा पिउ टाइप बिन्दु थियो एक्स एक्सटार बड होइन कहाँ एसिस पि विन्धु थियो एसि भयो एक्सट्रा स्थान एडे अचे नै पठाइ पहिला एडे अच एडेड पिविधु थियो एक्स एट्रो स्थान हो হেল্লি যদি এটা ক'ৰ থাকিব এ বি ৰেখাখণ্ড কথা কৈছে পি বিন্দুটা এ বি অৱস্থান কৰোঁ তেনেকৈ এইটো পি বিন্দু স্থান ক' এছ ঠাৰ বৰ হ'ব হ'লে কি ৱাই ঠাৰ স্থান হ'ব এ বি ভিতৰত যদি অৱস্থান কৰোঁ হ'লে ৰেখাখণ্ড অংকন উপপাদ কোন আমি ৰেখাখণ্ড কেতিয়া অংকন কৰিবা হ'লে কি যে আ ধনাতক বাস্তু সংখ্যা হ'লে কি এই দুইটি পৃথক সংখ্যা নেলে আমি পাইপাৰ ৰেখাখণ্ডৰ দিয়ে কোন তাৰপৰা মধ্যন্দু মধ্যন্দু ক'লে যদি আমি কওঁ এই বিন্দু স্থান গ'ল এছ এই ৱাই মধ্যবিন্দু কেনে বাৰ কৰি ন এলস ৱাই মিছাইকি দুই হৰি দিলে পাই যাবা মধ্যন্দু স্থানক কেতে এই ফৰ্মু দিছে হ'লে কি বৰ্তমান আমি আচিবা অনুশীলন কুকুৰা